কান্দিব লাগা কি আছে? নাই হয় গেল হয় গেল হয় গেল, পানি দিয়া নাই নহয়, শ্যাম্পু দি আছো। বহুত চাফা দে, ইয়াক হেৰি দিব লাগিব দে, ইয়াক চকলেট দিব লাগিব দে, মাংসৰ হাড্ডি দিব লাগিব দে, মাংসৰ হাড্ডি, মাংসৰ চকলেট থাকে নহয়, হাড্ডি চকলেট সেয়ে দিব ডক্টৰে। টুকু গা ধুইছি, আমাৰ টুকু গা ধুইছি, ইমান চাফা আমাৰ টুকুৱে, আমাৰ টুকুৱে ঠাণ্ডা দিনতে গা ধুৱাই দিছ। উকনি উকনি আছে কানৰ ভিতৰত, কত চাওঁ, কত গল চাওঁ, উকনি চাওঁ, কত গেল, কত গল, উকনি চাওঁ, চা চাওঁ, ডাঙৰ উকনি আছে, ওলাব নেকি এখন যাৰে, মই ওলাই দিম